অবশ্যৰিছো অন্য এটা গুৰুত্বপূৰ্ণ খবৰ এবাৰ খহ মাদ্ৰাসাৰ ওপৰত চলিব বোলডুজাৰ কিয়নো এবাৰ খহ মাদ্ৰাসাক অবৈধ ঘোষণা কৰা হৈছে এখন ৰাজ্যত কিন্তু ৰাজ্যখন কোড জনাব বিচাৰিছো সবিশেষ তথ্য আৰু এই মুহূৰ্তত জনাব বিচাৰিছো এই বিশেষ খবৰটো খহ মাদ্ৰাসাৰ বিৰুদ্ধে অচিৰে চলিব বৃহৎ অভিযান মাদ্ৰাসাৰ বিৰুদ্ধে বৃহৎ অভিযান 513খন মাদ্ৰাসাৰ স্বীকৃতি বাতিল শতাধিক মাদ্ৰাসাৰ ঠাইত স্থাপন কৰা হ'ব বিদ্যালয় মাদ্ৰাসাৰ ঠাইত বিদ্যালয় স্থাপন কৰা হ'ব উপযুক্ত নথি পত্ৰ দেখুৱাব পৰা নাই 513খন বিতৰ্কিত মাদ্ৰাসাই শীঘ্ৰে 513খন মাদ্ৰাসাৰ চৰকাৰক গতাই দিবলৈ বাধ্য হৈছে মাদ্ৰাসা কৰ্তৃপক্ষ উত্তৰ প্ৰদেশৰ চৰকাৰে স্বীকৃতি বাতিল কৰিব 513খন মাদ্ৰাসা শীঘ্ৰে মাদ্ৰাসাৰ স্বীকৃতি বাতিলৰ চূড়ান্ত সিদ্ধান্ত ল'ব মাদ্ৰাসা বোৰ্ডৰ পঞ্জীয়কে মাদ্ৰাসাৰ স্বীকৃতি বাতিলৰ পক্ষত খুদ শতাধিক মাদ্ৰাসাৰ কৰ্তৃপক্ষ আৰু এই মুহূৰ্তত জনাইছো এই বিশেষ খবৰটো শ শ মাদ্ৰাসা এতিয়া মাদ্ৰাসাৰ বিৰুদ্ধে চলিব অভিযান কিয়নো এইবাৰ 513খন বিতৰ্কিত মাদ্ৰাসা অচিৰেই বন্ধ হ'ব আৰু এই 513খন মাদ্ৰাসা বন্ধ কেৱল চৰকাৰেই যে বন্ধ কৰিব এনেকুৱা নহয় এই মাদ্ৰাসাৰ বিৰুদ্ধে এতিয়া বন্ধ কৰাৰ প্ৰতি বা বন্ধ কৰাৰ পক্ষপাতিত আছে বন্ধ কৰাৰ পক্ষত আছে মাদ্ৰাসা কৰ্তৃপক্ষ কিয়নো 513খন মাদ্ৰাসাই তেওঁলোকে দেখুৱাব পৰা নাই ইয়াৰ বৈধতাৰ প্ৰমাণপত্ৰ আৰু বৈধতাৰ প্ৰমাণপত্ৰ দেখুৱাব নোৱাৰাৰ কাৰণে 513খন মাদ্ৰাসা পুনৰ ভাঙি পেলোৱা হ'ব পাৰে বোলডুজাৰ লগুৱাই আৰু ইফালে এই মাদ্ৰাসা ভঙা বা মাদ্ৰাসা বাতিলৰ ক্ষেত্ৰত 513খন মাদ্ৰাসাৰ ক্ষেত্ৰত স্বীকৃতি বাতিলৰ ক্ষেত্ৰত মাদ্ৰাসা কৰ্তৃপক্ষ আছে শীঘ্ৰে মাদ্ৰাসাৰ স্বীকৃতি বাতিলৰ চূড়ান্ত সিদ্ধান্ত ল'ব মাদ্ৰাসা বোৰ্ডৰ পঞ্জীয়কে আৰু উপযুক্ত নথি পত্ৰ দেখুৱাব পৰা নাই 513খন মাদ্ৰাসাই শীঘ্ৰে চৰকাৰে 513খন মাদ্ৰাসাৰ চৰকাৰক গতাই দিব মাদ্ৰাসা কৰ্তৃপক্ষই আৰু এই মাদ্ৰাসাৰ বিপৰীতে এই মাদ্ৰাসা ভাঙি সেই মাদ্ৰাসাৰ ঠাইত স্থাপন কৰা হ'ব বিদ্যালয় আৰু এই যি বিদ্যালয়ত সাধাৰণ শিক্ষা দিয়া হ'ব ছাত্ৰ ছাত্ৰীক সকলোকে ধৰ্মীয় শিক্ষাৰ পৰিৱৰ্তে দিয়া হ'ব সাধাৰণ শিক্ষা আৰু ইফালে এই মাদ্ৰাসা 513খন মাদ্ৰাসাক বিতৰ্কিত মাদ্ৰাসাক ভংগ কৰাৰ এই সিদ্ধান্ত বা এই মাদ্ৰাসাক চৰকাৰক গতাই দিয়াৰ কথা চলিছে উত্তৰ প্ৰদেশত উত্তৰ প্ৰদেশত 513খন মাদ্ৰাসাক চৰকাৰক গতাই দিব মাদ্ৰাসা কৰ্তৃপক্ষই কিয়নো মাদ্ৰাসা কৰ্তৃপক্ষও তেওঁলোকে বিচৰা নাই যে এই বিতৰ্কিত মাদ্ৰাসাসকল যাৰ কোনো নথি পত্ৰ নাই যাৰ কোনো স্বীকৃতি নাই তেনেধৰণৰ মাদ্ৰাসা থকাটো বিচৰা নাই আৰু সেইবাবে তেনেধৰণৰ মুঠ 513খন মাদ্ৰাসা স্বীকৃতি নথকা নথি পত্ৰ নথকা এইসমূহ মাদ্ৰাসাক সমৰ্থন আগবঢ়োৱা নাই মাদ্ৰাসা বোৰ্ডৰ ফালৰ পৰা আৰু সেইবাবে 513খন মাদ্ৰাসাক তেওঁলোকে চৰকাৰক গতাই দিব আৰু সেই মাদ্ৰাসা ভাঙি চৰকাৰে তাত স্থাপন কৰিব বিদ্যালয় আৰু সেই বিদ্যালয়ত সকলোকে সাধাৰণ শিক্ষা প্ৰদান কৰা হ'ব আৰু এই ঘটনা সংঘটিত আৰু এই ঘটনা হৈছে উত্তৰ প্ৰদেশৰ উত্তৰ প্ৰদেশৰ 513খন মাদ্ৰাসাক এতিয়া চৰকাৰক গতাই দিব আৰু চৰকাৰে তাৰ ঠাইত এই মাদ্ৰাসা ভাঙি তাত অচিৰে স্কুল স্থাপন কৰিব বুলি জানিব পৰা গৈছে কিয়নো এই মাদ্ৰাসাসকলৰ সমৰ্থনত এতিয়া ওলাই অহা নাই মাদ্ৰাসা বোৰ্ডৰ ফালৰ পৰা